হেল্ল' বন্ধুসকল, পুনৰ আজি মই আপোনালোকক স্বাগতম জনাইছোঁ মোৰ অন্য এটি ব্লগলৈকে, য'ত আজি আমি গৈ আছোঁ অৰুণাচল অভিমুখে। বৰ্তমান মই আহি পাইছোঁ গুৱাহাটী ৰেলৱে ষ্টেচন। ইয়াৰ পৰা মই আজি ৰাতি ট্ৰেইনেৰে নাহৰলগন অভিমুখে যাত্ৰা কৰিম দৈনিকপলু এক্সপ্ৰেছখনেৰে। মই আপোনালোকক দেখাইছোঁ ট্ৰেইন ষ্টেচনৰ কেইটামান মুহূৰ্ত, চাই থাকক আপুনি ভিডিঅ'টো আৰু লাষ্টত কেইটামান ধুনীয়া পৰিৱেশ দেখিবলৈ পাব। আপোনালোকে ডিটেইলছটো এবাৰ চাই লওক, য'ত প্ৰত্যেকটো কথা দিয়া আছে কেনেদৰে যাব লাগে। এতিয়া মই আপোনালোক লগ পাম এতিয়া নেক্সট দিনা মৰ্ণিং NIT অৰুণাচলৰ ঠিক সন্মুখত। মই বাছেৰে নাহৰলগনৰ পৰা আহিছোঁ, আহি কিনে ইয়াতে উপস্থিত হৈছোঁ তেওঁলোকৰ বাছেৰে। আৰু আপুনি এটা ডিষ্ট্ৰিক্ট কোৰ্ট কমপ্লেক্স এটা দেখিবলৈ পাইছে, এইখিনিয়ে হৈছে তেওঁলোকৰ বাছ ষ্টেণ্ড, য'ত আহি বাছবিলাক ৰখায়। মই বাছৰ পৰা নামি এতিয়া অলপ দূৰ খোজকাঢ়ি গৈ আছোঁ। আপোনালোকে বিল্ডিংবিলাক হয়তো দেখিবলৈ পাৰিছে NIT অৰুণাচলৰ, গতিকে মই আপোনালোকক দেখাই আছোঁ। চাই থাকক, ভিতৰলৈ গৈ কিনে এবাৰ দেখাওঁ কেনেকুৱা পৰিৱেশ হয়। যিহেতু তেওঁলোকৰ টেম্পৰেৰী পৰিৱেশ, এনেদৰে তেওঁলোকে পাৰ্কিঙো ইয়াতে কৰিছে, বিল্ডিংসমূহৰ সন্মুখতে আছে। এবাৰ ভিতৰলৈ যাওঁ বলক। এয়া আপোনালোকে ভিতৰৰ পৰা এটা পৰিৱেশ দেখিবলৈ পাইছে। এয়াই তেওঁলোকৰ যথেষ্ট টেম্পৰেৰী কেম্পাছত ইমানখিনি একো নাই, যদিও মই আপোনালোকক কেইটামান ফটো দেখুৱাইছোঁ য'ত তেওঁলোকৰ টেম্পৰেৰী কেম্পাছটো বনাই আছে। অনতিপলমে এইটো হৈ উঠিব আৰু তেতিয়া বহুত ধুনীয়া এখন NIT ইয়াতে গঢ়ি উঠিব, য'ত বাহিৰৰ পৰা বহুতো ছাত্ৰ ছাত্ৰী পঢ়িবলৈ আহিব বুলি আশা কৰিলোঁ। গতিকে বলক নেক্সট আমি যাওঁ NERIST-লৈকে। এয়া আহি মই উপস্থিত হৈছোঁ NERIST-ৰ ঠিক গেটৰ সন্মুখত, য'ত তেওঁলোকৰ আছে ইলেক্ট্ৰিকেল, ইলেক্ট্ৰনিক্স, ফিজিক্স, কেমেষ্ট্ৰি আৰু ফৰেষ্ট্ৰী ডিপাৰ্টমেণ্ট। এইটো তেওঁলোকৰ সেইটোৱে ব্লক হয় আৰু নতুন কেইটামান বিল্ডিং বনাই আছে বৰ্তমান। পৰিৱেশটো বহুত ধুনীয়া হয়। এইখিনিতে এখন তেওঁলোকৰ নাৰ্চাৰীও আছে, যিহেতু ফৰেষ্ট্ৰী ডিপাৰ্টমেণ্ট ইয়াতেই হয়। ৰাস্তাটো অলপ বেয়া দেখিবলৈ পাব কাৰণ তেওঁলোকৰ এতিয়াও ভালদৰে বনোৱা হোৱা নাই আৰু অলপ বৰষুণ হৈ আছে যিহেতু, কিন্তু পৰিৱেশটো বহুত ধুনীয়া হয়, বহুত ধুনীয়া পৰিৱেশ। আপোনালোকে যদি ইয়াতে পঢ়িবলৈ আহে মন বহুত শান্ত হৈ থাকিব, আপোনালোকে ধুনীয়া এটা পৰিৱেশ বিৰাজ কৰিব। এইখন সেই গেটখন হয় যিখন তেওঁলোকে এতিয়া বনাই আছে আৰু বিল্ডিংটো বনাই আছে, হয়তো এডমিনিষ্ট্ৰেটিভ বিল্ডিং হ'ব, পিছলৈ গম পাম। মই পিছত আকৌ আপোনালোকক দেখুৱাবলৈ ট্ৰাই কৰিম। ইয়াতে বিভিন্ন ধৰণৰ প্ৰাকৃতিক পৰিৱেশ বিৰাজ কৰিছে ধুনীয়া। আপোনালোকে কিছুমান এনেকুৱা ছাগলী বা গৰু ধৰণৰ এনেকুৱা জন্তুও দেখিবলৈ পাব, যিহেতু যথেষ্ট পৰিমাণৰ ঘাঁহ আছে। পৰিৱেশটো বহুত ধুনীয়া হয়, দেখিবলৈ বহুত শুৱনি। বলক এবাৰ এতিয়া আমি ভিতৰলৈ যাম। এতিয়া আহি পাইছোঁ ঠিক সন্মুখত, এইপিনে আপোনালোকৰ ফিজিক্স কেমেষ্ট্ৰি ডিপাৰ্টমেণ্ট আছে। মই এতিয়া যাম কিন্তু ইলেক্ট্ৰিক ডিপাৰ্টমেণ্টলৈকে, তাত গৈ আপোনালোকক দেখুৱাম ইলেক্ট্ৰিকেল আৰু ইলেক্ট্ৰনিক্স। গ্ৰাউণ্ড ফ্ল'ৰত আছে ইলেক্ট্ৰিকেল, ফাৰ্ষ্ট ফ্ল'ৰত আছে ইলেক্ট্ৰনিক্স। ব'লক ভিতৰলৈ গৈ কিনে এবাৰ দেখাওঁ। তাৰ সন্মুখত এবাৰ থিয় হৈ আপোনাক মই বেক ভিউটো দেখুৱাবলৈ ট্ৰাই কৰিম। এতিয়া মই সন্মুখত থিয় হৈ আছোঁ তেওঁলোকৰ ইলেক্ট্ৰিকেল ডিপাৰ্টমেণ্টৰ ঠিক সন্মুখতে। তাৰপৰা আপোনালোকক দেখুৱাইছোঁ এনেদৰে বেক ভিউটো এনেকুৱা হয়, বহুত শুৱনি হয়। এয়া ভিতৰচৰা, ভিতৰচৰা তেওঁলোকৰ এনেকৈ ৰুমবিলাক আছে। মই HOD ৰুমৰ ওচৰত থিয় হৈ আছোঁ আৰু এনেকৈ তেওঁলোকৰ প্ৰফেচাৰ্ছবিলাকৰ ৰুমবিলাকৰ সন্মুখত এনেদৰে লেফ্ট ছাইডত তেওঁলোকৰ এইবিলাক আছে লেববিলাক। এইখন তেওঁলোকৰ গেটখন হয় মেইন গেট আৰু ইয়াৰ ভিতৰত গৈ এবাৰ আপোনালোকক দেখুৱাইছোঁ। ভিতৰৰ পৰা এনেকুৱা হয়, তেওঁলোকৰ ৰ'দটো ধুনীয়া মেইনটেইন কৰিছে, গছ গছনিৰে শুৱনি। আৰু আপোনালোকে ইয়াৰ পৰা গৈ ৰাইট ছাইডে আপোনালোকে দেখিবলৈ পাব SBI বেংক এটা আছে, মেকানিকেল ডিপাৰ্টমেণ্ট আছে, লেফ্ট ছাইডে তেওঁলোকৰ হোষ্টেলবিলাক আছে। এনেকুৱা ধুনীয়া পৰিৱেশ আপোনালোকে আহিলে গম পাব। এতিয়া মই ইয়াৰ পৰা যাম ৰাজীৱ গান্ধী ইউনিভাৰ্চিটি অভিমুখে। ব'লক তেতিয়াহ'লে যাওঁ দৈমুখলৈকে। এইটোৱে হৈছে সেই দৈমুখ ষ্টপটো, য'ত আহি বাছবিলাক ৰখায় বা গাড়ীবিলাক ৰখায়। মই এতিয়া ৰাতিপুৱা 10:30 আহিছে আৰু মই ৰখি আছোঁ তেওঁলোকৰ ইউনিভাৰ্চিটি বাছখনলৈকে। বাছখন আহি পাব এতিয়া। আপোনালোকে হয়তো দেখিবলৈ পাৰিছে হোৱাইট কালাৰ মানে বগা ৰঙৰ বাছ এখন এইপিনৰ পৰা আহি আছে। তাত উঠি মই উপস্থিত হ'মগৈ তেওঁলোকৰ ৰাজীৱ গান্ধীত। এয়া হৈছে তেওঁলোকৰ ৰাজীৱ গান্ধী ইউনিভাৰ্চিটিৰ একদম লাষ্ট ষ্টপেজটো। ইয়াতে বাছবিলাক আহি ৰখায় আৰু ইয়াৰ পৰা যদি আপুনি খোজকাঢ়ি অলপ দূৰ যায় তেতিয়াহ'লে আপুনি গৈ পাব তেওঁলোকৰ ফিজিক্স ডিপাৰ্টমেণ্ট, কেমেষ্ট্ৰি ডিপাৰ্টমেণ্ট আৰু কম্পিউটাৰ ছায়েন্স ডিপাৰ্টমেণ্ট। মানে এইটোৱে বুজাব বিচাৰিছোঁ যে ইউনিভাৰ্চিটিখনৰ একদম লাষ্টত তেওঁলোকৰ এই তিনিটা ডিপাৰ্টমেণ্ট আছে। আৰু যদি আপোনালোকে এই তিনিটা ডিপাৰ্টমেণ্ট যাবলৈ বিচাৰে তেতিয়াহ'লে একদম লাষ্ট ষ্টপেজত গৈ নামিব লাগিব। ৰাস্তাটো বহুত বোকা পানীৰে অলপ লেতেৰা হৈ আছে কাৰণ বহুত বৰষুণ হৈ আছে এইকেইদিন, যদিও বহুত ধুনীয়া পৰিৱেশ হয়, বহুত ধুনীয়া প্ৰাকৃতিক সৌন্দৰ্যৰে আৱৰি আছে, বহুত ধুনীয়া পৰিৱেশ হয়। বহুত ছাত্ৰ ছাত্ৰী অসমৰ পৰা ইয়াত পঢ়িবলৈ আহে। আপোনালোকে সেই বিল্ডিংকেইটা যে দেখিছে ব্লু কালাৰৰ, তাতেই তেওঁলোকৰ ব্লককেইটা আছে, কম্পিউটাৰ ছায়েন্স বা এটা ছাত্ৰবাসো আছে তাত আৰু ফিজিক্স কেমেষ্ট্ৰিও আছে। মই এবাৰ ভিতৰলৈ গৈ আপোনালোকক দেখাব চেষ্টা কৰিম। আৰু এনেকৈ কিছুমান মানুহৰ ঘৰো তাৰ মাজে মাজে আছে। এয়া মই আহি উপস্থিত হৈছোঁহি তেওঁলোকৰ ঠিক কম্পিউটাৰ ছায়েন্স ব্লকৰ সন্মুখত। যিহেতু ক্লাছ আৰম্ভ হ'ব হৈছে, কিছুমান ছাত্ৰ ছাত্ৰী
আহি আছে এতিয়া আৰু বলক তেতিয়া হলে একদম লাষ্ট লৈকে গৈ কিনা আপোনালোকক দেখাম এটো কম্পিউটাৰ সায়েন্স ডিপাৰ্টমেণ্ট মই আপোনাক যেতিয়া কলো তাৰ আগতো আছিল ছাত্ৰ বা এতিয়া আমি একদম লাষ্ট লৈকে গৈ কিনা ফিজিক্স ডিপাৰ্টমেণ্টৰ মুখত উপস্থিত হৈছো ফিজিক্স ডিপাৰ্টমেণ্টৰ সমুখত গৈ মই ঘূৰি আহিব বিচৰা নাই এবাৰ আপোনালোকক ভিতৰলৈ গৈ দেখুৱাওঁ কেনেকুৱা পৰিৱেশ হয় ৰুমবিলাক কেনেকুৱা হয় ঠিক আছে বলক এয়া হৈছে তেওঁলোকৰ ৰুমবিলাকৰ পৰিৱেশটো য'ত এনেদৰে তেওঁলোকৰ ষ্টেপবিলাক আছে চিৰিবিলাক আছে আৰু বাহিৰত আহি এনেকুৱা ধুনীয়া পৰিৱেশ হয় ঠিক বিল্ডিঙৰ বাহিৰতে ধুনীয়া পৰিৱেশ হয় চাব পাৰিব আপোনালোকে অলপ সময় কটাব পাৰিব তেতিয়াহ'লে বলক আমি বাহিৰলৈকে যাওঁ ইয়াৰ পৰা বাহিৰত গৈ কিছুমান আপোনালোকক হোষ্টেলৰ পৰিৱেশ দেখুৱাওঁ ঠিক আছে বলক তেতিয়াহ'লে ইয়াতে তেওঁলোকৰ কিছুমান হোষ্টেল আছে যিহেতু এটা পুৰণি হোষ্টেল ইয়াতে আৰু নতুন হোষ্টেল কেইটামানো বনাই আছে এইটো ৰাইট ছাইডত আপোনালোকে দেখিব পাৰিছে তেওঁলোকৰ নতুনকৈ বনাই থকা হোষ্টেল বহুত ধুনীয়া পৰিৱেশ হয় বহুত পৰিপাটিকৈ ৰাখিছে আপোনালোকে যদি আহে ইয়াতে থাকি বহুত ভাল পাব বুলি মই আশা কৰিলোঁ তেতিয়াহ'লে মই আৰু কেইটামান আপোনালোকক ক্লিপ দেখুৱাই দিছোঁ এইপিনে আপোনালোকৰ বায়ো ছায়েন্স ডিপাৰ্টমেণ্ট বা তেনেকুৱা কিছুমান ডিপাৰ্টমেণ্ট আছে এইখিনিত এখন ধুনীয়া তেওঁলোকৰ খেলপথাৰ আছে তাত বিভিন্ন ধৰণৰ খেল হয়তো হৈ থাকে মই আজি দেখা নাই একো ফুটবল খেল বা এইপিনে সৰু বাস্কেটবলৰো এখন ক'ৰ্ট এখন আছে হয়তো ইয়াতেও তেওঁলোকে খেলে আৰু আপোনালোকক এই ৰাস্তাটো যে মই ৰ'ব এটা ৰাস্তা এটা দেখাই দিছোঁ এই ৰাইট ছাইডে আপোনালোকে এই মানুহবিলাক গৈ আছে তাত দেখিব পাৰিব সেই ৰাস্তাটোৰে গ'লে আপোনালোকৰ মানে বাকী ডিপাৰ্টমেণ্ট কিছুমান আছে গতিকে আজিলৈ বিদায় মাগিছোঁ মই এতিয়া যাব লাগিব গুৱাহাটী অভিমুখে মোৰ ট্ৰেইন আছে ৰাতি ঠিক 6 বজাৰ আশে পাশে গতিকে মই আপোনালোকক দেখুৱাই যাম কেইটামান ধুনীয়া ধুনীয়া চিনেৰী য'ত আপোনালোকে আহিলে ভিজিট কৰিব পাৰিব অৰুণাচল আহিলে বহুত ধুনীয়া পৰিৱেশ হয় আপোনালোকক মই কওঁ আপোনালোকে আহক চাওক আৰু এবাৰ দৰ্শন কৰি যাওক মনটো বহুত ভাল লাগিব আপোনালোকে পঢ়িব আহিলেও আপোনালোকৰ বহুত ভাল লাগিব গতিকে আজিলৈ মই বিদায় মাগিছোঁ আপোনালোকে মোক কমেণ্ট কৰি জনাওক নেক্সট ক'লৈকে যাব লাগিব আৰু আপোনালোকে কোনখন ইনষ্টিটিউটৰ বিষয়ে জানিব বিচাৰে গতিকে ধন্যবাদ মোৰ চেনেলটো লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব আৰু যদি কিবা ক'ব বিচাৰে কমেণ্টত কমেণ্ট কৰিব গতিকে ধন্যবাদ আপোনালোকৰ পৰা বিদায় মাগিছোঁ